মোৰ নাম ৰুমি। আজি আপোনালোকক মই যেতিয়া ক্লাছ টেনত পঢ়িছিলোঁ তেতিয়া দাদা এজনৰ লগত হোৱা এটা সম্পৰ্কৰ কথা ক'ব ওলাইছোঁ। মই অংকত অলপ গাধা আছিলোঁ বাবে ওচৰৰ দাদা এজনে মোক ঘৰতে অলপ চাই দিছিল। দাদাজন দেখিবলৈ মৰমীয়াল আছিল। তেতিয়া মোৰ বয়স 16 বছৰ। মই তেতিয়া অলপ অলপ ছেক্সৰ কথাবিলাক বুজি পাওঁ কাৰণ মই লগৰবিলাকৰ লগত সুবিধা পালে ছেক্স ভিডিঅ' তাহাঁতৰ মোবাইলত চাওঁ। এদিনৰ কথা, সিদিনা মা দেউতা দুয়ো বজাৰলৈ গৈছিল। মই ঘৰত অকলে আছিলোঁ। সেই সময়তে দাদাজন টিউচন কৰিবৰ বাবে আহিল। দৰ্জা খোলাই আছিল বাবে দাদাই চিধা সোমাই আহি মোৰ ৰুম পালেহি। মই বিচনাত শুই আছিলোঁ আৰু মই ছেক্সৰ কথাবিলাক ভাবি আছিলোঁ। দাদাই মোক মাত দিয়াত মই উচপ খাই উঠিলোঁ। মই থকমককৈ ক'লোঁ, দাদা আহিলা? দাদাই ক'লে, এতিয়া কিতাপ উলিওৱা। মই কিতাপ লৈ পঢ়া টেবুলত বহিলোঁ। গৰম দিন আছিল বাবে মই ব্ৰা পিন্ধা নাছিলোঁ আৰু পেণ্টিও পিন্ধা নাছিলোঁ। মই অকল কেচি গেঞ্জি আৰু চুটি স্কাৰ্ট পিন্ধি আছিলোঁ। ফেনৰ বতাহ লাগি গেঞ্জিটোৰে মোৰ 34 চাইজৰ গাখীৰকেইটা ওলাই পৰোঁ হৈছিল। আজি মোৰ মনটো কি চঞ্চল হৈ আছিল। মনতে ভাবিলোঁ, যদি এনেকৈয়ে দাদাৰ লগত ছেক্স ভিডিঅ'বিলাকত কৰাৰ দৰে কৰিব পৰা হ'লে মই এবাৰ চেক বুজি কলমটো পকাত পেলাই দি ভৰিকেইটা বহলকৈ মেলি দিলোঁ আৰু দাদাক ক'লোঁ, কলমটো তুলি দিব ক'লোঁ। দাদায়ো মোক কলমটো তুলিবলৈ টেবুলখনৰ তললৈ হাউলি সোমাই গ'ল। ময়ো আৰু চকুৰে দাদাক লক্ষ্য কৰিলোঁ। দাদাইনো মোৰ বুকুখনৰ ফালে চাই নে নাচায়। তেনেতে দেখিবলৈ পালোঁ যে দাদাই একেথৰে মোৰ যোনিখন চাই এখন হাতেৰে দাদাৰ লিংগটো চুই আছে। ময়ো তেনেতে দাদাক ক'লোঁ, দাদা কলমটো পালেনে? দাদাই থতমত খাই ক'লে, পালোঁ আৰু, টেবুলৰ তলৰ পৰা ওলাই আহিল। মই দাদাৰ লিংগটো লক্ষ্য কৰিলোঁ। দেখিলোঁ যে লিংগটো তম্বুটোৰ দৰে হৈ পৰিছিল। দাদা ঘামি গৈছিল। মই সুধিলোঁ, কি হ'ল দাদাই? দাদাই ক'লে, একো নাই, মই পানী অলপ খাই আহোঁ। দাদাই যোৱাৰ লগে লগে মই হাতেৰে মোৰ ভোজখন চুই চালোঁ। ভোজখনৰ পৰা পানী ওলাই আহিল। মই আঙুলিৰে ভোজখন মোহাৰি দিলোঁ। তাৰপিছত লাহেকৈ আঙুলি এটা ভোজখনত সুমাই দিলোঁ। মোৰ মুখেৰে আপোনা আপুনি আহ বুলি ওলাই আহিল। ঠিক তেনেতে দাদা ৰুমলৈ সোমাই আহিল। এইবাৰ দাদাক অলপ বেলেগ ধৰণৰ নিচিনা লাগিল। দাদায়ো যেন মোক সুবিধা পালে, মোবাইলত দেখাৰ দৰে নানা পজিচনত লৈ মোক আজি শেষ কৰি পেলাব। অৱশ্যে ময়ো আজি তাকেই বিচাৰি আছোঁ। এইবাৰ মই জ্যামিতিৰ এটা ছবি অংকন কৰিবলৈ দাদাক ওচৰলৈ মাতিলোঁ। দাদায়ো মোৰ ওচৰলৈ আহি চিত্ৰ অংকন কৰাত সহায় কৰিবলৈ ধৰিলে। সুবিধা লৈ দাদাই মোৰ গাখীৰকেইটা স্পৰ্শ কৰিবলৈ চেষ্টা কৰিছে। ময়ো অলপ গাটো আগুৱাই দি দাদাৰ হাতত গাখীৰকেইটা খহাই দিলোঁ। দাদাই এইবাৰ সুবিধা পাই মোৰ গাখীৰকেইটা হাতেৰে টিপি দিলে। মই চকু মুদি দি ওঠ দুটা কামুৰি ধৰিলোঁ। অলপমান সময় দাদাই গাখীৰকেইটা টিপি টিপি মোক হাতত ধৰি বিচনাখনলৈ টানি লৈ গৈ শুৱাই দিলে। এইবাৰ দাদাই মোৰ ওপৰত উঠি মোৰ উটকেইটা চুপিবলৈ ল'লে। ময়ো দাদাক সহযোগ কৰিব ধৰিলোঁ।
প্রায় 10 মিনিটমান কোটকেইটা দাদাই চুপি দিলে, ময়ো গরম হৈ পৰিল। তাৰপিছত দাদাই মোৰ গেঞ্জিটো টান দাঙি লৈ হাতেৰে মোৰ গাখীৰকেইটা মোহাৰিব ধৰিলে। তাৰপৰা লাহেকৈ পেণ্টত চুমা খাই স্কাৰ্টটো দাঙি যৌনিখনত চুমা দিলে। মোৰ গাটো জিকাৰ খাই গ'ল, কাৰণ এয়াই মোৰ প্ৰথমবাৰৰ বাবে যৌনিত পুৰুষৰ স্পৰ্শ আছিল। তাৰপাছত দাদাই মোৰ গাখীৰকেইটা মুখত লৈ চুপিবলৈ ধৰিলে। অলপ সময় চুপি দাদাই মোৰ যৌনিখনত হাতেৰে চুই মধ্যমা আঙুলি মোৰ যৌনিত ভৰাই আগপিছ কৰিবলৈ ধৰিলে। মই প্ৰতিবাৰে মুখেৰে আহ আহ কৰি থাকিলোঁ। এনেদৰে প্ৰায় 15 মিনিটমান আঙুলি মাৰি মোৰ পানী ওলাই দিলে। তাৰপাছত মোৰ সকলো কাপোৰ খুলি দিলে আৰু মই সম্পূৰ্ণ উলংগ হৈ পৰিলোঁ। দাদায়ো তাৰ সকলো কাপোৰ খুলি দিলে। মই তাৰ 9 ইঞ্চিমানৰ লিংগটো দেখি মোৰ বুকু কঁপি গ'ল। মনতে ভাবিলোঁ, এইডাল যদি মোৰ গিদাত সোমায় তেন্তে মোৰ গিদাৰ কি অৱস্থা হ'ব। তাকে ভাবি বুকু কঁপিছিল, যদিও সমানে ভালো লাগিছিল, কাৰণ ময়ো বহুত দিনৰ পৰা তাকেই বিচাৰি আছিলোঁ। সেইবিলাক ভাবি থাকোঁতেই দাদাই তাৰ কণীটো মোৰ মুখত লগাই দিলে আৰু চুপিবলৈ ক'লে। ময়ো ছেক্স ভিডিঅ'ত দেখাৰ দৰে তাৰ কণীটো মুখত ভৰাই আগপিছ কৰিবলৈ আৰম্ভ কৰিলোঁ। লাহে লাহে মুখত গতি খৰ হ'ল আৰু 10 মিনিটমান পিছত মোৰ মুখত সি তাৰ পানী ঢালি দিলে। মই তাৰ পানীখিনি তৃপ্তিৰে মুখত ল'লোঁ। তাৰপিছত সি মোৰ যৌনিখনৰ ওপৰলৈ তাৰ মুখখন নি মোৰ যৌনিৰ গন্ধ ল'ব ধৰিলে। তাৰপৰাই সি তাৰ জিভাৰে মোৰ পানী ওলাই থকা যৌনিখন চেলেকি দিলে। সি তাৰ জিভাৰে মোৰ যৌনিৰ ফুটাৰ ভিতৰলৈ সোমাই চেলেকি দিলে। মোৰ গা পিৰপিৰাই গ'ল। মই তাৰ কঁকালটো দাঙি তাৰ মূৰটো হাতেৰে ধৰি যৌনিখনত জোৰে হেঁচি ধৰিলোঁ। সি আৰু জোৰে জোৰে মোৰ যৌনিখন চেলেকিব ধৰিলে। মই মুখেৰে উহ উহ আহ আহ কৰিব ধৰিলোঁ। তাৰপিছত সি লাহে লাহে মোৰ বুজখনত তাৰ কণীটো খহাই খহাই এবাৰ বুজৰ ফুটাত কণী লগাই হেঁচি দিলে আৰু তাৰ 8 ইঞ্চিৰ কণীডাল মোৰ বুজত অলপ সোমাই গ'ল। মোৰ বুজখন বিষাই গ'ল আৰু মোৰ চকু পানী ওলাই আহিল। লাহে লাহে সি কণী আগপিছ কৰি কৰি এবাৰ জোৰকৈ গোটেই কণীডাল মোৰ বুজত সোমাই গ'ল আৰু মোৰ বিষ লাহে লাহে কমি আহিল। মই তাৰ কঁকালত মোৰ ভৰি দুটা চেপি ধৰিলোঁ। সি তাৰ চুদনৰ স্পীড বঢ়াই দিলে আৰু হঠাৎ হয় কণীটো ওলাই মোক ক'লে। ৱালৰ ফালে মূৰ কৰাই পিছফালৰ পৰা জোৰকৈ হেঁচা দি কণীটো বুজত ভৰাই দিলে। বুজ পিছল হৈ আছিল বাবেই দুখ নাপালোঁ। এইবাৰ সি মোৰ আঁঠু কৰাই লৈ টিকাত চৰিয়াই খপকৈ কণী ভৰাই দিলে। সি মোৰ চুলিত ধৰি মোৰ বুজত পাছফালৰ পৰা জোৰে জোৰে চুৰিবলৈ ল'লে। মই চিঞৰি চিঞৰি তাক ক'লোঁ, আহ উহ দাদা, তই চুদি চুদি মোৰ গিদা ফালি দে। সি মোৰ কথা শুনি ক'লে, ৰেণ্ডি, তোৰ গিদাৰ খোজতি আজি মাৰি দিম। ময়ো তাক ক'লোঁ, যিমান পাৰা মাৰ। মোৰ কথা শুনি সি আৰু জোৰে জোৰে মোৰ গিদাত জাতকা দিব ধৰিলে। মই মুখেৰে উহ আহ শব্দ কৰি থাকিলোঁ। সি ইমান জোৰে কৰিছিল যে মোৰ বুজৰ পৰা তেজ ওলাই গৈছিল। ইতিমধ্যে মোৰ কেইবাবাৰ পানী ওলাইছে।
মই তাৰ চোদন সহ্য কৰিব নোৱাৰি পেট পেলাই শুই দিলোঁ। সি মোৰ পেটত গাৰু এটা দি লৈ টিকাত চৰিয়াই চৰিয়াই কোনো দয়া মমতা নোহোৱাকৈ কেৱল চুলি থাকিল। এক সময়ত সি বুচৰ পৰা কণী উলিয়াই মোৰ মুখত কণী ভৰাই গোটেই পানী মুখত পেলাই দিলে। সি আকৌ মোক ওচৰলৈ মাতি ভৰিকেইটা কান্ধত তুলি চুদিবলৈ ল'লে। এনেকৈ কৰি কৰি কেইবাবাৰ সি পানী মোৰ বুচৰ ভিতৰত পেলাই দি কণীটো হেঁচি দিলে। ময়ো ভাগৰুৱা অনুভৱ কৰিলোঁ আৰু তাৰ কণীটো লেহুকা হৈ পৰিল। সি মোক কিছ কৰিবলৈ ধৰিলে। ময়ো হেঁপাহেৰে তাক সাৱটি লৈ কিছ কৰিবলৈ ল'লোঁ। আমি প্ৰায় ডেৰ দুই ঘণ্টা যৌন কৰিলোঁ। মোৰ বিচনাত বগা বগা যৌন ৰস পৰি বেড কভাৰ তিতি গ'ল। তাৰ পিছত আমি বাথৰুমত গা ধুব গ'লোঁ। আমি দুয়ো উলংগ হৈয়েই আছিলোঁ। সি মোক বাথৰুমত সাৱটিলৈ আকৌ উট চুপিবলৈ ধৰিলে। লাহে লাহে তাৰ কণীটো পুনৰ টান হৈ গ'ল আৰু ময়ো গৰম হৈ পৰিলোঁ। সি পুনৰ মোক বেৰৰ ফালে মোক মূৰ কৰাই পাছফালৰ পৰা যৌনিত কণী লগাই হেঁচি দিলে আৰু পৰককৈ কণীটো মোৰ গিদাত সোমাই গ'ল। সি জোৰে জোৰে মোক চুদি থাকিল আৰু যৌনিৰ পৰা থপ থপ শব্দ ওলাবলৈ ধৰিলে। তাৰ পিছত মই তাইক বাথৰুমত শুৱাই লৈ তাৰ ওপৰত বহি বুচত কণী লগাই বহি দিলোঁ। মই তাক মোৰ গাখীৰকেইটা মুখত দি কঁকাল হিলাই হিলাই চুদিবলৈ ল'লোঁ। চুদনৰ গতি খৰ হ'ল। এটা সময়ত যোনীৰ ভিতৰত গৰম পানী পৰিল। ময়ো ভাগৰি পৰিলোঁ আৰু তাৰ কণী সৰু হৈ পৰিল আৰু গিদাৰ পৰা ওলাই গ'ল। তাৰ পাছত আমি কাপোৰ আকৌ আহি পঢ়াত লাগিলোঁ আৰু সি হাতেৰে মোৰ গাখীৰকেইটা চুই থাকিল। অলপ সময়ৰ পিছত মাহঁত বজাৰৰ পৰা ঘূৰি আহিল। মায়ে দাদাক চাহ খাবলৈ দিলে আৰু চাহ খাই গুচি গ'ল। সিদিনাৰ দাদাৰ লগত কৰা ছেক্সৰ কথা মনত পৰিলে মোৰ বুচৰ পানী ওলাই যায় আৰু মই আঙুলি মাৰি দিওঁ। কাহিনীটো কৈ থাকোঁতে মোৰ পানী ওলাই গ'ল। ৰ'ব, আঙুলিকে মাৰিলোঁ।